বর্তমান আমার তদন্ত চলি আছে, তিনজনকে এরেস্ট করা হয়েছে। এরেস্ট করা হয়েছে, এটা ফরওয়ার্ড করিম জুডিশিয়াল কাস্টাডিলে। আৰু ভিক্টিমৰ কণ্ডিশ্যনটো অলপ ক্ৰিটিকেল, সেইকাৰণে আমি তাইক বেছি ডিষ্টাৰ্ব কৰা নাই বা ষ্টেটমেণ্ট হোৱা নাই। তাই যেতিয়া অলপ মেডিকেলি ফিট হ'ব আমি তাইৰ গৈ ষ্টেটমেণ্টটো ল'ম। তাই আৰু এইটো বিষয়ে আৰু তাই আমাক বেছিটো ভালকৈ অকণমান মানে কম ক'ব, ডিটেইলছত ক'ব পাৰে। আৰু ইট ইজ ওৱান অফ আৰ বিগেষ্ট ছাকচেছ, হোৱাট এভাৰ উই ডিড ইট ৱাজ আণ্ডাৰ দ্য এবল গাইডেঞ্চ অফ আৰ এছ পি ছাৰ এণ্ড ফ্ৰম হোল ছাপোৰ্ট এণ্ড হোল হোল হাৰ্টেড ছাপোৰ্ট ফ্ৰম এভৰি পুলিচ পাৰ্চনেল অফ দ্য কাৰ্বি আংলং। একিষ্টৰ এটা নাম হ'ল টেনিছন ইংটি, যাক আমি ডিমাপুৰৰ পৰা ধৰা হৈছে। হু ইজ গাৰ্ডিয়ান, মানে ছোৱালীজনী মানে গাৰ্জিয়ানজনীৰ ককায়েক হয় মেইন একিউজ, তাৰ ঘৰতে হৈছে সেইটো কৰ। আৰু তাৰ লগৰ দুজনৰ নাম হ'ল ছেংচন ইংটি আৰু বীৰ সিং বেইন, এই দুজন আমাৰ এৰেষ্টেড। ছেভেণ্টিনৰ ৰাতিকে হস্পিটেলৰ পৰা খবৰ পাইছোঁ যে তাত এগৰাকী মাইনৰ 10 বছৰীয়া ৰেপ ভিক্টিম এগৰাকী এডমিট হৈছে। লগালগ আমাৰ টীম OC আণ্ডাৰত আমাৰ ঠাই হস্পিটেল ডিফু চিভিল হস্পিটেললৈ গ'ল। তাৰপিছত আমি অলপ ইণ্টাৰগেট হেৰি কৰাৰ পিছত গম পাইছোঁ যে তাই তেনেকৈ এটা গেং ৰেপ হৈছে 12টা দিনৰ 12টাৰ পৰা 4টা 5টাৰ ভিতৰত। সেইটো প্লেচ অফ অকাৰেঞ্চটো হ'ল আপোনাৰ ডিফু বেচিক স্কুল কলনীৰ ওচৰত। তাৰপিছত তেনেকৈ আমি অলপ আৰু অকণমান তদন্ত ইফাল ইফাল সোধাৰ পিছত আমি গম পাইছোঁ যোনটো ঘৰৰ মালিক, মানে যাৰ ঘৰত হৈছে তাই তাৰে বাসিন্দা, তেওঁক আমি সোধপোছ কৰিলোঁ থানালৈ অনাৰ পাছত। তেওঁ যেনেকৈ আমাক কথাখিনি ক'লে, তেওঁ মানে সেইটো সময়ত ঘৰত নাছিলে। তেওঁ ঘৰত নথকাৰ অৱস্থাত সৰু ছোৱালীজনী ঘৰত আছিলে, তাইৰ ককায়েক আছিলে আৰু ককায়েকৰ দুজন বন্ধু আছিলে। তো আমাৰ অট'মেটিকেলি ডাউট সেই তিনিজনৰ ফালে গ'ল যে তিনিজনে কামটো কৰিব পাৰে। তাৰপিছত আমি অলপ মোবাইল নম্বৰবিলাক কালেক্ট কৰিলোঁ, তাৰপিছত ফোন কৰিছোঁ সবৰে ছুইচ অফ, মানে ককায়েকজন ছুইচ অফ। তাৰপিছত আমি আমাৰ নিজৰ হিউমেন ইণ্টেলিজেঞ্চ চ'ৰ্চ লগোৱা হ'ল সবফালে, ইফালে ডিমাপুৰৰ ফালেও লগোৱা হ'ল। তাৰ আমি খবৰ পালোঁ যে সেই ককায়েকজন ডিমাপুৰত আছে, এটা হেৰিত আছে 6 মাইল বুলি জেগা এটুকুৰা ডিমাপুৰৰ। তাৰপিছত তেওঁৰ পৰা স্পট স্পট ইণ্টাৰগেশ্যন কৰাত আমি গম পালোঁ বাকী তেওঁ দুজন একমপ্লিছ দুজন বৰ্তমান মাঞ্জাত আছে। তাৰপৰা তিনিটাক আমি প্ৰথমতেতো সিহঁতি কনফেছ কৰা নাছিলে যে এনেকুৱা কিবা কৰিছে বুলি, কিন্তু সিহঁতি অলপ কনফেছ কৰিছে যে অঁ এনেকৈ মানে সিহঁতি আছিলে বা। তাৰপিছত ভিক্টিমগৰাকী মাইনৰ হয়, সেইকাৰণে আমি পক্সো এক্টৰ আণ্ডাৰত কেছ এটা লৈছোঁ, ৰেজিষ্টাৰ কৰিছোঁ। আৰু এইটো আমাৰ মানে কি, আমাৰ টীমৰ কাৰ্বি আংলং পুলিচ টীমৰ আমাৰ ছাকচেছ ষ্টৰি বুলি কওঁ পাৰোঁ। কেন কি ৰিপৰ্টিং হোৱাৰ আমাৰ 24 আৱাৰ্ছো হোৱা নাই, তাৰ আগতেই আমি তিনিটা কাল্পিটক ধৰিবলৈ সক্ষম হ'লোঁ।